নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ক্লাছটোত আমি অসম জাতীয় বিদ্যালয়ৰ অষ্টম শ্ৰেণীৰ গণিতৰ অনু থাৰ্টিন এৰ প্ৰশ্নবোৰ সমাধান কৰিম আৰু অনলনীৰ প্ৰশ্নবোৰ সমাধান কৰাতে আমাক এইকেইটা ফৰ্মুলা লাগিব এই ফৰ্মুলেইটা আমি অলৰেডি ক্লাছ ছেভেনতো পাই আহিছোঁ চ' ফৰ্মুলেইটা মনত ৰাখিবা এতিয়া অহা অনু থাৰ্টিন এৰ এক নম্বৰ প্ৰশ্নটোত প্ৰশ্নত আমাক কি কৈছে যে তলৰ সামন্তৰিকবোৰৰ কালি উলিওৱা এতিয়া চোৱা নাম্বাৰ ওৱানত আমাক এ বি চি ডি এটা সামান্তৰিক দিয়া আছে ইয়াৰ কালি উলিয়াব লাগে এতিয়া আমি জানো যে সামন্তৰিকৰ কালিৰ সূত্ৰটো কি আছিলে ভূমি ইনটো উন্নতি চাকৰি আৰু উন্নতি লাগিব এতিয়া চোৱা আমাৰ যিকোনো ক্ষেত্ৰত আমাৰ যিটো বাহুত নাইণ্টি ডিগ্ৰী কোন উৎপন্ন হ'ব সেই বাহুটো হ'ব ক্ষেত্ৰটোৰ ভূমি আৰু যিটো ৰেখাই নাইণ্টি ডিগ্ৰী কোনটো উৎপন্ন কৰিব সেই ৰেখাডাল হ'ব সেই ক্ষেত্ৰটোৰ লম্ব ইয়াত চোৱা ইয়াত আমাৰ এ ডি বাহুত চি ৰেখাডালে নাইণ্টি ডিগ্ৰী কোন উৎপন্ন কৰিছে চ' চি ৰেখাডাল হ'ব সামন্তৰিক্তৰ লম্ব আৰু এ দি হ'ব সামন্তৰিক্তৰ ভূমি চ' ভূমি আমাৰ দিয়া আছে ফিফটিন চেণ্টিমিটাৰ আৰু উন্নতি দিয়া আছে এইট চেণ্টিমিটাৰ দেৰ ফৰ কালি হ'ব ভূমি ইন্টু উন্নতি এইটো হৈ যাব আমাৰ ফিফটিন ইণ্টু এইট ফিফটিন ইনটো কৰিলে এইটো হৈ যাব ওৱান টুৱেণ্টি আৰু ইয়াত চোৱা ইয়াত চেণ্টিমিটাৰ আছে দুটা দুটা চেণ্টিমিটাৰ পূৰণ হ'ব চ' এইটো হৈ যাব বৰ্গ চেণ্টিমিটাৰ সো ए সমান্তরিকতৰ কালি হ'ব 120 বৰ্গ সেন্টিমিটাৰ সো এইটো হ'ব ইয়া আনসার এইদৰে নম্বৰ 2 চ'বা পি কিউ আর এছ এটা সমান্তৰিক দি আছে আৰু ঐ পি কিউ আর এছ সমান্তৰিকতৰ ভূমি হ'ব পি কাৰণ পি কিউ বাহুত এই এছ এম ৰেখা দালে 90° কোণ উৎপন্ন কৰিছে সো এছ এম হ'ব ইয়াৰ লম্ব আৰু পি কিউ হ'ব সমান্তৰিকতৰ ভূমি এতিয়া সো ইয়া তোমাৰ এছ আৰ দিয়া আছে 7 সেন্টিমিটাৰ সো পি কিউ 7 হ'ব কাৰণ আমি জানো যে সামন্তৰিকৰ বিপৰীত বাহবোৰ কি হয় সমান হয় চ' এছ আৰ ইকুৱেল হ'ব পি কিউ চ' পি কিউৰ মান হ'ব সাত চেণ্টিমিটাৰ দেৰ ফৰ ভূমি হ'ব সাত চেণ্টিমিটাৰ আৰু লম্ব এছ এম হ'ব ফৰ্টিন চেণ্টিমিটাৰ চ' দেৰ ফৰ কালি হ'ব ভূমি ইনটু উন্নতি অৰ্থাৎ ছেভেন ইনটু ফৰ্টিন হ'ব ছেভেন ইনটু ফৰ্টিন কৰিলে এইটো হ'ব নাইণ্টি এইট আৰু ইয়াত চেণ্টিমিটাৰ দুটা পুৰণি হৈছে চ' এইটো হৈ যাব বৰ্গ চেণ্টিমিটাৰ চ' ইয়াৰ কালি হৈ যাব নাইণ্টি এইট বৰ্গ চেণ্টিমিটাৰ এতিয়া নেক্সট আহা কুৱেশ্যন নম্বৰ টুত প্ৰশ্নত কি কৈছে তলৰ ত্ৰিভুজবোৰৰ কালি উলিয়া এতিয়া প্ৰথম ত্ৰিভুজটোত চোৱা এ বি চি আমাৰ এটা ত্ৰিভুজ দিয়া আছে ইয়াত বি চি দিয়া আছে টেন চেণ্টিমিটাৰ আৰু এ ডি দিয়া আছে ফ'ৰ চেণ্টিমিটাৰ এতিয়া আমি উলিয়াব লাগে ত্ৰিভুজৰ কালি ত্ৰিভুজৰ কালিৰ ফৰ্মুলা আছিলে হাফ ইন্টু ভূমি ইন্টু উন্নতি এতিয়া চোৱা হাফ ইণ্টু ভূমি ঠাইত কি হ'ব ইয়াত চোৱা ত্ৰিভুজটোৰ ভূমি কোনটো হ'ব বি চি বি চি হ'ব ভূমি আৰু এ ডি হ'ব এই এ ডি হ'ব ত্ৰিভুজৰ উন্নতি চুমি হ'ব টেন টেনত চেণ্টিমিটাৰ এইটো হৈ যাব বৰ্গ চেণ্টিমিটাৰ চিভুজৰ কালি হৈ যাব টুৱেণ্টি বৰ্গ চেণ্টিমিটাৰ এইদৰে পি কিউ আৰ এটা ত্ৰিভুজ দিয়া আছে ইয়াত পি কিউ হ'ব ত্ৰিভু ভূমি আৰু আৰ এন হ'ব ত্ৰিভুষ্টৰ উন্নতি এতিয়া চোৱা পি কিৰ মান দি আছে আৰু এন মান দি আছে এইটিন চেণ্টিমিটাৰ চ' ইয়াৰ কালি কি হ'ব হাফ ইন্মি ইন্টু উন্নতি হ'ব এতিয়া হাফ ইণ্টু ভূমিৰ ঠাইত কি হ'ব ফিফটিন হ'ব আৰু উন্নতিৰ ঠাইত হ'ব এইটিন এতিয়া টু এইটিনত নাইন বাৰ যাব চ' ফিফটিন ইনটো নাইন থাকিল ফিফটিন ইনটো নাইন কৰিলে এইটো হৈ যাব ওৱান থাৰ্টি ফাইভ আৰু চেণ্টিমিটাৰ দুটা পূৰণ হ'ব এইটো হৈ যাব বৰ্গ চেণ্টিমিটাৰ ছ' ত্ৰিভুষ্টৰ কালি হৈ যাব ওৱান থাৰ্টি ফাইভ বৰ্গ চেণ্টিমিটাৰন এল ত্ৰিভুষ্ট চোৱা ইয়াত ভূমি কোনটো হ'ব যিটো বাহত নাইণ্টি ডিগ্ৰী কোন উৎপন্ন হয় সেইটো হ'ব ভূমি আৰু যিটো ৰেখাই নাইণ্টি ডিগ্ৰী কোন উৎপন্ন কৰিব সেইটো হ'ব উন্নতি বা লম্ব এতিয়া চোৱা এই ত্ৰিভুষ্টত আমাৰ এইটোত যদি অলপ বঢ়াই দিয়া হয় পি বিন্দুলৈ বঢ়াই দিয়া হয় নাইণ্টি ডিগ্ৰী উৎপন্ন হ'ব চ' আমাৰ এই বাহুটো হৈ যাব ত্ৰিভুষ্ট উন্নতি হ'ব এই বাহুটো এতিয়া চোৱা ইয়াত এম এনৰ মান কিমান দি আছে এম এন দি আছে এইট চেণ্টিমিটাৰ আৰু এল পি দি আছে ছিক্স চেণ্টিমিটাৰ চ' এম এন হ'ব ভূমি আৰু এল পি হ'ব উন্নতি চৰ কালি হ'ব হাফ ইণ্টু ভূমি ইন্টু উন্নতি চ' সাফ ইনটো ভূমিৰ ঠাইত হ'ব এইট আৰু উন্নতিৰ ঠাইত হ'ব ছিক্স চ' এইট টু ছিক্সত যাব তিনিবাৰ চ' এইট ইন টু থ্ৰী থাকিল থ্ৰী ইনটোট কৰিলে এইটো হৈ যাব টুৱেণ্টি ফ'ৰ আৰু চেণ্টিমিটাৰ দুটা পুৰণি আছে চ' এইটো হৈ যাব টুৱেণ্টি ফ'ৰ বৰ্গ চেণ্টিমিটাৰ চ' এইখিনি হ'ব ইয়াৰ আনচাৰ